কুৱেশ নাম্বাৰ ছিক্সটিন দুহেজাৰ তেইছ চনত কোনজন অসমীয়া খেলুৱৈক এথলেটিক্সত উৎকৃষ্টতাৰ বাবে অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিল বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন খেলৰ পৰা যদি কুৱেশ্যন আহে এইটো অহাৰ সম্ভাৱনা বেছি আছে অপশ্যনছ আছে হিমা দাস যমুনা বড়ো প্ৰিজা শ্ৰীধৰণ ভগনাছ এণ্ড মাই ডেয়াৰ ফ্ৰেণ্ডছ ৱেলকাম বেক আজি আলোচনা কৰিম কাৰেণ্ট এফেয়াৰ্চ অহা ফ'ৰ গ্ৰেড এক্সামিনেশ্যন আদ্ৰেৰ ইয়াতে কাৰেণ্ট এফেয়াৰ্ছ আহিব লগতে অন্যান্য কম্পিটিটিভ এক্সামতো কাৰেণ্ট এফেয়াৰ্চ আহেই কাৰণ কাৰেণ্ট এফেয়াৰ্চ অবিহনে কোনো এক্সামেই সম্পূৰ্ণ নহয় তো আজি আলোচনা কৰিম কাৰেণ্ট এফেয়াৰ্চৰ বিষয়ে আৰু ভালেকেইটা কাৰেণ্ট এফেয়াৰ্ছ আলোচনা কৰিম ম'ষ্ট পবলি টুৱেণ্টি আলোচনা কৰিম তো ভিডিঅ' একেলগে চাব ম'ষ্ট ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে এই কাৰেণ্ট এফেয়াৰ্চবিলাক কাৰণ দুহেজাৰ তেইছৰ পৰা দুই হাজাৰ চৌব্বিছ চনলৈকে ঘটা সকলোবোৰ ঘটনা আপোনালোকৰ মনত ৰাখিব লাগিব এইবিলাককে কোৱা হয় কাৰেণ্ট এফেয়াৰ্চ সাম্প্ৰতিক সাম্প্ৰতিক ঘটনা প্ৰবাহ ঘটনা প্ৰৱাহৰ ওপৰত আজিৰ ভিডিঅ' প্ৰস্তুত কৰি আছোঁ ভিডিঅ' একেলগে চাব চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' আজিৰ প্ৰথম কুৱেশ্যন হৈছে শেহতীয়া কোনটো পদক্ষেপে যুৱক যুৱতীসকলৰ মাজত অসমীয়া সংস্কৃতি আৰু ঐতিহ্য প্ৰচাৰ কৰাৰ লক্ষ্য হৈছে অপশ্যন ক অসম ঐতিহ্য প্ৰকল্প অসম সাংস্কৃতিক পুনৰুজ্জীৱন আঁচনি ঘ বড়ো একৰ্ড আৰু হৈছে ঘ নম্বৰ হৈছে যুৱ সৱলীকৰণ কাৰ্যসূচী ইয়াৰ শুদ্ধত্তৰ হৈছে ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন ক অসম ঐতিহ্য প্ৰকল্প কুৱেশ্যন নম্বৰ টু দুহেজাৰ তেইছ চনত অসম বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰাথমিক কেন্দ্ৰবিন্দু কি আছিল অপশনছ আছে শিক্ষা সংস্কাৰ বান ব্যৱস্থাপনা হাস্য আন্তঃগাঁথনি আৰু আন্তঃগাঁথনি কোনটো আছিল অসম বিধানসভাৰ দুই হাজাৰ তেইছ চনত কেন্দ্ৰবিন্দু প্ৰাথমিক কেন্দ্ৰবিন্দু ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নাম্বাৰ খান ব্যৱস্থাপনা নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থ্ৰী দুই হাজাৰ তেইছ চনত কোনটো প্ৰাকৃতিক দুৰ্যোগে অসমত যথেষ্ট প্ৰভাৱ পেলাইছিল যাৰ ফলত ব্যাপক স্থান চুটিৰ সৃষ্টি হৈছিল অপশ্যন ক অপশ্যন আছে ভূমিকম্প চুনামী বানপানী আৰু ভূমিস্খলন ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ গ বানপানী মনত ৰাখিব এইবোৰ কুৱেশ্যন কিন্তু এ ডি আৰ ই ফ'ৰ গ্ৰেড এক্সামত আহিব কুৱেশ্যন নম্বৰ ফ'ৰ দুই হাজাৰ তেইছ চনত অসমত কোনটো উৎ উৎসৱৰ সাংস্কৃতিক তাৎপৰ্য উদযাপন কৰি ৰাষ্ট্ৰীয় উৎসৱ হিচাপে স্বীকৃতি লাভ কৰিছিল অপশ্যনছ আছে বিহু ৰঙালী বিহু বৈশাখু অম্বিবাচী মেলা ইয়াৰ শুদ্ধটো ৰৈছে ৰঙালী বিহু তো এইটো কিন্তু প্ৰশ্ন আহিব পাৰে পৰীক্ষাত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ দুই হাজাৰ চৌব্বিছ চনৰ এজন সাংসদ তলৰ কোনজন অপশ্যনছ আছে সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা তপন গগৈ আজমল বদৰুদ্দিন বদৰুদ্দিন আজমল ইয়াৰ শুদ্ধত হৈছে সৰ্বানন্দ সোণোৱাল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স দুই হাজাৰ তেইছ চনত অসম চৰকাৰে মহামাৰীৰ পিছত অৰ্থনৈতিক পুনৰুজ্জীৱনৰ অংশ হিচাপে তলৰ কোনটো খণ্ড প্ৰসাৰিত কৰাৰ আঁচনি আৰম্ভ কৰিছিল অপশ্যনছ আছে পৰ্যটন কৃষি হস্ততাঁত তথ্য প্ৰযুক্তিবিদ্যা বা তথ্য প্ৰযুক্তি ইয়াৰ শুদ্ধ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ ক পৰ্যটন এইবোৰ পৰীক্ষাত কিন্তু আহিব এইবোৰ কাৰেণ্ট এফেয়াৰ্ছ এইবোৰ হৈছে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ মনত ৰাখিব ভালকৈ কুৱেশ্যন নাম্বাৰ ছেভেন দুই হাজাৰ তেইছ চনত জৈৱ বৈচিত্ৰ সংৰক্ষণৰ প্ৰকল্পৰ বাবে অসমৰ সৈতে কোনটো আন্তৰ্জাতিক সংস্থাই অংশী অংশীদাৰিত্ব কৰিছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কপশ্যনছ ইউনেস্কো ডাব্লিউ ডাব্লিউ এফ ইউ এন ডি পি আই ইউ চি এন ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ গ ইউ এন ডি পি মনত ৰাখিব কেইবাটাও পৰীক্ষাত এইবোৰ আহিব হয় আগন্তুক কেইবাটাও পৰীক্ষাত এইবোৰ আহিব পাৰে ভালকৈ মনত ৰাখিব কুৱেশ্যন নাম্বাৰ এইট দুই হাজাৰ তেইছ চনত অসমে কোনটো নগদ শস্যৰ যথেষ্ট বৃদ্ধিৰ সাক্ষী হৈ পৰিল যাৰ ফলত ই অঞ্চলটোৰ আগশাৰীৰ সম্পাদক হিচাপে পৰিগণিত হ'ল অপশ্যনছ আছে চাহ ভাত কপাহ আৰু পাট ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন কাহ আপোনালোকে জানে চাহ অসমত চাহৰ বাবে বিখ্যাত নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ নাইন অসম চৰকাৰে দুহেজাৰ তেইছ চনত কণ্টু গোটক সন্মান জনোৱাৰ উদ্দেশ্য শ্বহীদ দি শ্বহীদ দিৱসৰ পদক্ষেপ আৰম্ভ কৰিছিল অপশ্যনছ আছে স্বাধীনতা সংগ্ৰামী ক'ভিড নাইণ্টিন যোদ্ধা পৰিৱেশ কৰ্মী কৃষক ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ক স্বাধীনতা সংগ্ৰামী এতিয়া আলোচনা কৰিম নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টেন সংযোগ বৃদ্ধিৰ বাবে দুই হাজাৰ তেইছ চনত অসমত কোনটো নতুন ৰেল প্ৰকল্প উদ্বোধন কৰা হৈছিল বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যন অপশ্যনছ আছে গুৱাহাটী কলকাতা এক্সপ্ৰেছ উত্তৰ পূব সীমান্ত ৰে'লৱে সম্প্ৰসাৰণ ডিব্ৰুগড় হিলছৰ ৰে'লপথ নগাঁও পুৰুলীয়া ৰে'লৱে লিংক ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নম্বৰ খ উত্তৰ পূব সীমান্ত ৰে'লৱে' সম্প্ৰসাৰণ মনত ৰাখিব কুৱেশ্যন নম্বৰ টুৱেলভ মহিলাসকলৰ মাজত ডিজিটেল সাক্ষৰতাৰ প্ৰসাৰৰ বাবেই দুহেজাৰ তেইছ চনত অসমে কি পদক্ষেপ গ্ৰহণ কৰ কৰা হৈছিল অসমত অপশ্যন আছে ডিজিটেল সখী টেকট মহিলা ই শক্তি আৰু হৈছে ডি জি মহিলা ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নম্বৰ ক ডিজিটেল সখী মনত ৰাখিব কুৱেশ্যন নাম্বাৰ থাৰ্টিন দুই হাজাৰ তেইছ চনত কোনখন ডাঙৰ অসমীয়া ছবিয়ে শ্ৰেষ্ঠ বৈশিষ্ট্যপূৰ্ণ ছবিৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল অপশ্যনছ আছে কথা নদী বান্ধন পাতল লোক ৰাতি বাঁহ ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নাম্বাৰ খ বান্ধন বান্ধন নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন দুই হাজাৰ তেইছ চনত অসম চৰকাৰে বিনিয়োগৰ সুযোগ বৃদ্ধিৰ বাবে কোনটো খণ্ডৰ বাবে নতুন নীতি ঘোষণা কৰিছিল অপশনছ আছে নবীকৰণযোগ্য শক্তি বস্ত্ৰ শিল্প হস্তশিল্প তথ্য প্ৰযুক্তি ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নম্বৰ ক নবীকৰণযোগ্য শক্তি মনত ৰাখিব এইবোৰ কিন্তু বহুত ইম্পৰ্টেণ্ট ইকনমিকেল ইকনমিক্সত কুৱেশ্যন এইটো ইকনমিক্সতো কেতিয়াবা আহি পাৰে কুৱেশ্যন নম্বৰ ফিফটিন দুই হাজাৰ তেইছ চনত অসমৰ কোনটো জৈৱ বৈচিত্ৰৰ হটস্পট সংৰক্ষণৰ প্ৰচেষ্টাৰ বাবে স্বীকৃতি লাভ কৰিছিল অপশ্যনছ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানাছ ৰাষ্ট্ৰীয় উদ্যান নামেৰি ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নম্বৰ খ মানস ৰাষ্ট্ৰীয় উদ্যান মনত ৰাখিব মানস ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰতো এটা এটা কুৱেশ্যন আহি থাকে কুৱেশ্যন নাম্বাৰ ছিক্সটিন দুহেজাৰ তেইছ চনত কোনজন অসমীয়া খেলুৱৈক এথলেটিক্সত উৎকৃষ্টতাৰ বাবে অৰ্জুন বঁটাৰে সন্মানিত কৰা হৈছিল বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্বিন খেলৰ পৰা যদি কুৱেশ্বিন আহে এইটো অহাৰ সম্ভাৱনা বেছি আছে অপচনছ আছে হিমা দাস যমুনা বড়ো প্ৰিজা শ্ৰীধৰণ ভৱনাগ জাট ইয়াৰ শুদ্ধোত্তৰ হৈছে অপশ্যন নাম্বাৰ ক হিমা দাস মনত ৰাখিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেণ্টিন প্ৰাথমিক শিক্ষাৰ মান বৃদ্ধিৰ বাবে দুহেজাৰ তেইছ চনত অসমত কোনটো পদ পদক্ষেপ গ্ৰহণ আৰম্ভ হৈছিল অপশ্যনছ অসম সৰ্বশিক্ষা অভিযান অসম শিক্ষা অভিযান মিছন প্ৰেৰণা সৰ্বশিক্ষা অভিযান গুণগত শিক্ষাৰ পদ পদক্ষেপ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ শ মিছন প্ৰেৰণা মনত ৰাখিব এইটো কিন্তু কনফিউজন টাইপৰ কুৱেশ্যন সেইকাৰণে কিন্তু এইটো আহিব পাৰে কুৱেশ্যন নাম্বাৰ এইটিন দুই হাজাৰ তেইছ চনত অসম চৰকাৰে বিশেষ টাস্ক ফ'ৰ্ছৰ জৰিয়তে কি পৰিৱেশ বিষয়ক সম্বোধন কৰিছিল অপশ্যনছ আছে বায়ু প্ৰদূষণ প্লাষ্টিকৰ আৱৰ্জনা ব্যৱস্থাপনা নদীৰ প্ৰদূৰ্ষণ বনাঞ্চল দংশ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ গ নদীৰ প্ৰদূৰ্ষণ মনত ৰাখিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনটিন দুই হাজাৰ তেইছ চনত অসমে আন্তঃৰাজ্যিক বাণিজ্য আৰু বাণিজ্যৰ বাবে কোনখন ৰাজ্যৰ সৈতে বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছিল অপশ্যন চাই লওক পশ্চিমবংগ মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ক পশ্চিমবংগ হয় পশ্চিমবংগৰ লগত চুক্তি স্বাক্ষৰ কৰা হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি দুই হাজাৰ তেইছ চনত পালন কৰা কোনটো উৎসৱে অসমৰ কৃষি বতৰৰ শিখৰত শিখৰত উপনীত হ'ল অপশ্যন ক বিহু মাঘ বিহু বহাগ বিহু নৱন্য ফ্ৰেণ্ডছ এই কুৱেশ্যনটো মই আপোনালোকলৈ এৰিলোঁ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাই দিব এই কুৱেশ্বিনৰ শুদ্ধ উত্তৰ কোনটো হ'ব আৰু আজিৰ যি বিচটা কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন আলোচনা কৰা হ'ল এইবোৰ কিন্তু পৰীক্ষাৰ বাবে বহুত ইম্পৰ্টেণ্ট গতিকে আপোনালোকে এই এই বিচটা কাৰেণ্ট এফেয়াৰ্ছ ভালকৈ মনত ৰাখিব মই এই এই পৰৱৰ্তী ভিডিঅ'টো এই কাৰেণ্ট এফেয়াৰ্চৰ বিষয়ে আলোচনা কৰিম লগতে আপোনালোকৰ অন্য কি টপিকছ লাগে সেইকেইটা বস্তু আলোচনা কৰিবলৈ চেষ্টা কৰিম চ' আজিৰ ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ভিডিঅ' ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব মোৰ চেনেলত যদি আপোনালোকে নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ থেংক ইউ ছ' মাছ